নবদলে বুঢ়া আঙুলি শ্রমজীবী রাইজর রাজাঘরে নকৰা কাম কৰি দেখালে প্ৰজাঘৰে রাইজর শ্রমেৰে নির্মাণ কৰি উলিয়ালে চাৰিকৰিয়া নদীৰ ওপৰত এখন দলং সততে প্ৰজাৰ উন্নয়ন আৰু বিকাশৰ ঢাকঢোল বজাই অহা গেৰুৱা দলৰ ৰাজ্য চৰকাৰখনৰ এক আন্তঃহাৰ শূন্য স্বৰূপ উন্মোচিত হৈছে ঢকুৱাখানাত এখন দলং বিচাৰি হাহাকাৰ কৰা ঢকুৱাখানা বিধানসভা সমষ্টিৰ এখন গাঁৱৰ শ্ৰমজীৱী প্ৰজাই ৰজাঘৰীয়াৰ চূড়ান্ত দায়িত্বহীনতাক প্ৰত্যাহ্বান জনাই নিজে হাতে কামে লাগি নিৰ্মাণ কৰি উলিয়ালে এখন দীঘল বাহৰ দলং ঢকুৱাখানা সদৰৰ মাজেৰে চিৰপ্ৰবাহমান চাৰিকৰীয়া নদীৰ ওপৰৰ উজনি জীয়ামৰীয়া গাঁও অংশত যোৱা দুদিন ধৰি ৰাইজৰ নিৰন্তৰ শ্ৰম আৰু বনজ সম্পদ ব্যৱহাৰ কৰি কৃষক ৰাইজে বৃহস্পতিবাৰে নিৰ্মাণ সম্পূৰ্ণ কৰিলে এখন বৃহৎ বাহৰ দলঙৰ এই ৰাইজৰ নিৰ্মিত দলংখনেৰে শ্ৰমজীৱী কৃষিজীৱী গাঁওবাসী ৰাইজে যাতায়াত আৰম্ভ কৰিছে উল্লেখ্য যে দীৰ্ঘ সময় ধৰি এই অংশত নদীখনৰ ওপৰত এখন স্থায়ী পকী দলং বিচাৰি ৰাজহুৱাভাৱে দাবী জনাই আহিছিল বৃহত্তৰ অঞ্চলবাসী ভুক্তভোগী নাগৰিকে কিন্তু এতিয়া প্ৰশ্ন হয় চৰকাৰক বুঢ়া আঙুলি দেখুৱাই ঢকুৱাখানা সদৰৰ এখন গাঁৱৰ কৃষিজীৱী ৰাইজে নিজেই বছৰ বছৰ ধৰি দলং নিৰ্মাণত বৰ্তী হ'ব লগা হোৱাটোৱেই বিধায়ক নৱদলৈৰ ব্যৰ্থতা নহয়নে এক প্ৰকাৰে উন্নয়নৰ নগ্ন চৰিত্ৰৰ নিলজ্জভাৱে উন্মোচিত হোৱা নাইনে এই ঘটনাৰ পাছত অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ ঢকুৱাখানা